আপোনালোকে স্বাগতম জনাইছোঁ শিৱসাগৰ অন্যদী ব্লগলৈ। আৰু আমি এতিয়া ৰিয়ানচি আৰু আমি গৈ আছোঁ গুৱাহাটী চাপৰ মুখৰ পৰা। আৰু আমাৰ ৰিয়ানচি পুৰা তামাম হেপ্পী হৈ আছে ন, আমি দমদমত গৈ আছোঁ ৰহা, ৰহাৰ পৰা যাম চুপাৰত, তাৰপিছত যাম মাইনাবাদৰ ঘৰ। আৰু এইফালে আমাৰ মানে বিৰাট ভাল পাই আছে কুকু যাবৰ কাৰণে। আমাৰ দেহা ইমান ফূৰ্তি, ঘৰলৈ গৈ আছোঁ, অকলে পৰা গান গাই গাই আহি আছোঁ ফূৰ্তি। অঁ কিবা এটা কোৱা, গান এটা কোৱা, গান এটা গাই দিয়া। কি হল, গাড়ী নাই, ৰদ ৰখি আছা? এতিয়া আমি চুপাৰত এণ্ডৰ আহি আছো আৰু ইয়াত দেহা শুই গ'ল মোৰ গোচতে, চ' ভালেই হৈছে হোৱাৰ বাবে তাই। আৰু এতিয়া পালোহি খানাপাৰা, খানাপাৰা আমি গৈ আছোঁ লালমাটি বাহঁত ঘৰলৈ, মেদাবাৰা ঘৰত আহি আছোঁ ন। দেহা দেহা পুৰা খোলা গোটেই ৰাতি, হা এতিয়া কি খাই আছা, পানী খাই আছে উপলি ডাঙে এনেকৈ দাঙে এনেকৈ দাঙে, অঁ এনেকৈ দাঙি পেলাই কৰ। এয়া আমি আহি পাই গ'লোঁ এতিয়া হিমন্ত ঘৰ, চাওঁ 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 আহি পাই গ'লো সি আমাৰ মাইনাবাহঁতৰ ঘৰ, আমাৰ হিমন্তৰ ঘৰ। আৰু ইয়াৰ ককায়েক আৰু ভনীয়েক মিলি ধুমধাম খেলি আছে। কি খেলিছে চাওঁ, দেহা হাই, সিহঁতৰ উৎপাত মানে দুটা এতিয়া বহুত দিনৰ মই লগ পাইছে, খেলি আছে, ঠিক আছে খেলা খেলা। এবাৰ আনিলে আমাৰ বায়ে খানা, কি আনিছে চাওঁ দেই, কি খাই আছে পুৰা আৰু দেহাই খাই, কি খাইছা বা আজি ককায়েক লগৰ পৰা ইমান উৎপাত, দুইটাৰে উৎপাতৰ সীমা নাই। গাড়ীখনতো তাই পুৰা শুয়ে আহিলে, ৰহাৰ পৰা একদম পুৰা খানাপাৰালৈকে পুৰা শুই আহিছে আৰু, তাত শুলে উঠোঁতে শুইছে, একদম ইয়াত নামোতেহে উঠিছে আৰু। কি খাইছা দেহা, কি খাইছা, ইমান গৰম হৈছে মানে, গৰমতে পকাতে শুই আছো। আৰু আমাৰ এইফালে দুইটাই দেখিছে ল'ৰা আৰু ছোৱালী দুইটাই মানে শ্ৰীমন্ত শংকৰ গোৱাত ব্যস্ত। আৰু এতিয়া আমাৰ দেহা অলপ ডাঙৰ হৈছে, কথা বুজি পোৱা, মানে শ্ৰীমন্ত শংকৰ গাইছে। সেয়া আৰু সিমানেই আৰু, এতিয়া আকৌ গ'ল বেলেগ এটা কামত। অঁ এইবোৰকে কৰি আছে আৰু ন আমাৰ দেহাই গৰমত। কাৰণে এবাৰ আমাৰ দেহাই এতিয়া আইতাকৰ লগত কথা পাতিছে, শুনা পাতা পাতা। পাতিছে তাইয়ে জানে আৰু,
পালোহি বুলি কৈ আমি পালোহি পালোহি বুলি কৈ কাণত পাহৰি পালোহি বুলি কোৱা পালোহি আমি পালোহি হেল্ল' বাপৰে কোন জিলালে হা এখন আছিলে ছবিখন আমাৰ ধীমনৰ এবাৰ আমাৰ দিছে ৰিয়ানচি ৰিয়ানচি আৰু বহিব লাগে নে থিয় হ'ব লাগে কি কৰি আছা তুমি বহা গৰমত থাকিব নোৱাৰো আমি গোটেইসোপা আহি ওপৰত বহি আছো ছাতৰ ওপৰত আৰু দেখাই ফালে পুৰা ইয়াত ধুনীয়া বিৰাট ধুনীয়া হাৱা মাৰি আছে পাইছে আপোনালোকে আৰু ইয়াতে দেখাই মানে চৰাইবিলাক চাই আছে চৰাই ক'ত দেখা মাতা চৰাই মাতা বুঢ়া ভাত এতিয়ালৈকে খোৱা হোৱা নাই তো তেনেহ'লে মই ভাত কেইটামান খাই আহোঁ খাই আহি পেলাই আকৌ ব্লগ বনাব আৰম্ভ কৰিম বাজিলে আৰু এতিয়া শুই কৰি উঠিলোঁ আমাৰ আৰু এতিয়া দেহাই আমাৰ মাইনে বাই মানে এতিয়া গোঁসাই ঘৰত চাকি জ্বলাই আছে আৰু আমাৰ এতিয়া চাকি এয়া আহিলে ধীমন আৰু আমাৰ ছোৱালী পুৰা ব্যস্ত হৈ কৰাত ব্যস্ত হৈ গৈছে কি কৰি আছে তাইহে একদম ভক্তি বেছি এতিয়া নাপায় দেহা হৈ কোৱা হৈ কোৱা হৈ কৈ দিয়া অঁ হৈ কৈ দিয়া দেহা দেহা হৈ কৈ দিয়া হ'ব হৈ অঁ হৈ হৈ অঁ মহ ওলাইছে দেই বহুত লৈ আহক দাদাৰ লগত হৈ কৰিলা এইটো কি এইটো মহে খালে দেখোন এইটো ৰাতি এইটো সন্ধিয়া শুনোতে মহে খালে পুৰা চব খেলা বস্তু উলিয়াই দিছে ছোৱালীক ল'ৰা ভিনদো খেলা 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 অঁ সেইখন চোৱা গাড়ী চোৱা অ' ভয় ভয় কৰিছা নেকি ভয় কিয় কৰিছা এখন গাড়ীহে হেৰিয়া পিঠহে এখন অঁ অঁ গাড়ীখন দেখি ভয় কৰিছে আমাৰ দেখা ভয় কিয় কৰিছা যাব লা খেলিম ব'লা হয় কিয় কৰিছা এখন গাড়ী এখন গাড়ীখন দেখিনো ভয় কৰে নে যোৱা ধৰাগে যোৱা ধৰা গাড়ীখন ধৰা তাই ডাঙৰ গাড়ীখন দেখি পেলাই অকণ ভয় কৰিছে কিন্তু সৰুখন চলাইছে অঁ সৰুখন চলোৱা চলোৱা গাড়ীখন চলোৱা গাড়ী নচলোৱা হা আৰু এবাৰ আমাৰ ৰিকিয়ে লৈ আহিলে চাহ এবাৰ ধুনীয়াকৈ মজাকৈ একাপ চাহ খাই লওঁ তেন্তে সন্ধিয়াৰ আমাৰ ৰিকিয়ে বাৰু ভাল চাহে বনায় কি আনিছা ৰিকি চাহ লগত থেংক ইউ তুমি কি খাবা ৰিকিয়ে সন্ধিয়া সন্ধিয়া পৰা মটকা চাহ লৈ আহিছে দেখোন খাবলৈ বিৰাট টেষ্টি হ'ব দেই খাবলৈ দেহা তুমি খেলি থাকা তেন্তে মই চাহ খাই লওঁ অঁ চলোৱা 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 আৰু এতিয়া চাহকাপ খাবলৈ লৈছিলোঁ চাহকাপ খাবলৈতো শান্তি নাই আমাৰ আহি গ'ল দেহা এবাৰ মা এইটো কোৱা হোৱা তুমি বাই কৈ দিয়া বাই কৈ দিয়া বাই কৈ দিয়া বাই যোৱা এইটো লোৱা হোৱা চাহকাপ খোৱাটো চেলেঞ্জিং হয় এতিয়া দেহাৰ পৰা বা পৰি যাবা চাহকাপ খাব নিদিয়া অঁ গ'ল গ'ল জেঠু গ'ল জেঠু বাই বাই কৈ দিয়া জেঠু বাই বাই কৈ দিয়া জেঠু বাই ক'লা
থেংক ইউ। কি এইবিলাকে কৰি থাকিব আৰু তাই? বিস্কুট খাবা নি? বিস্কুট খাবা? বিস্কুট খাবানে? নাখোৱা? এইবিলাক পঢ়িব লাগে দাদাই, তুমি কি কৰি আছা? সব ফুৰি আছা যে, ইমান চিঞৰিছা কেলৈ? আহা দাদাই পঢ়ক, আহা দেহা। ঐ ইমান কি চিঞৰি আছা যে? কিয় কি সেইটো কি সেইটো খুলি দিব লাগে? কিনো এইটো চোন, তুমি আকৌ মুটিলা যে ইয়াত, গম পোৱা নাই? মুটিলে কি খুলি দিব লাগে? মই খুলি দিম আহা এইফালে। এইটো কি কৰিবা তুমি? এইটো খুলি পেলাই এইটো এইটো খুলি দিব লাগে। এইটো খুলি কি কৰিবা তুমি? এইটো ভিতৰত টেপ এটা আছে, মা যাওঁ ব'লা আগফালে যাওঁ। আহা আহা, কি কামত লাগি আছে দেখিছা তাই? এইটো কি? আহা বাহিৰ যাওঁ। আহা ক'ত আছ? ক'ত দেখালে চাওঁ? নকত কি লাগিলে চাওঁ? কোন নাচাওঁ? উল্টা আছে, ফালি দি দেখুৱা। এইয়া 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 বাবা, মাইনা বাই হাতত নীলপ্লিচ লগাই দিছে, দেখাই আছে মোক। মাইনা বাই হাতত নীলপ্লিচ লগাই দিলে আৰু সেই নীলপ্লিচখিনি এতিয়া মানে তাই পূৰা ধুনীয়াকৈ দেখাই আছে মোক, হয়নে? চাওঁ কোনা, চাওঁ আকৌ দেখাই দিয়া, আকৌ দেখাই দিয়া। মুখত নিদিবা, মুখত নিদিবা, উলিয়াই দিয়া, আঙুলি উলিয়াই দিয়া, নাপায়। নাই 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 নাই, যাম যাম বাহিৰলৈ যাম, ৰ'বা চাওঁ কি হেৰি চাওঁ। বা এইটো দেখাই হাল পাই গ'ল, এইখন হাল, সেইটো কি হয় জানা? সেইটো হাল আৰু গোটেই ফ্ল'ৰখন গোটেই খেলা বস্তুৰে ভৰাই থৈছে গোটেই। অঁ ইটো লৈছে, সেইটো পেলাইছে, সেইটো পেলাইছে, ইটো লৈছে, এনেকৈ কৰি আছে আৰু। আৰু এতিয়া অকণ ওলাই যাব লাগিব, আমাৰ দেহাৰ পেম্পাছ নাই, পেম্পাছ আনিবৰ কাৰণে। এইকি যাবানে? ব'লা চলোৱা চলোৱা চলোৱা, হৈছে। অঁ লাহে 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 লাহে, ক'ত বজাৰ যোৱা? আমাৰ তোমাক দেখি আগতে তাইহে গৈছে, চোৱা। ব'লা দেহা, ব'লা পুফু দাওঁ। অঁ উঠিছে দেই এখোজে খোজকে। দেহা ক'ত যাবা? হা দেহা দেহা, বজাৰ পৰা হ'বলা, পেণ্টটো পিন্ধি ওলাই আহোঁ দেই। যোৱা কোৱা, সেইফালে যাবা, সেইফালে যাবা, যাওঁ দেই আমি এতিয়া পুফু যাম। এতিয়া আমি অলপ বাহিৰৰ পৰা বজাৰৰ পৰা আহোঁ, মানে দেখাৰ কাৰণে পেম্পাছ নাই, এইকাৰণে আৰু অন্য কিবা এটা বস্তু ল'বলগীয়া হৈ আছে। চ' ৰিকি, মই আৰু ধীমন যাওঁ ওলাই পেলাই, আৰু বজাৰখন ওচৰতে হয় সেইখিনি বেলতলা। অঁ যাম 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 যাম, সেইটো কৈ লওঁ কথাটো, ক'ত কৈছোঁ আমি। অঁ অঁ ঠিক আছে দিয়া। কাক কি চিঞৰিছা তুমি? গোটেই বিল্ডিং হিলাই দিছা তুমি, কাৰণে পেম্পাছ ল'লোঁ। আৰু আমাৰ ধীমনে এটা ফূৰ্তি খাই আছে, জুচ খাই আছে, আৰু এতিয়া সন্ধিয়াৰ সময়ত এনেকৈ সোধাই আহি ফুৰি ভাল লাগে ন, ভাল লাগে। আৰু আমাৰ দেহাই এতিয়া ঘৰত থাকি অকণমান আমনিও পায় সন্ধিয়া সময়ত অকণ ফুৰে, চ' সেইটো কাৰণেও এটা সুবিধা হৈছে। আৰু এইটো ৰাস্তাটো বিৰাট ধুনীয়া সুন্দৰ, আপোনালোকে দেখা পাইছে ধুনীয়াকৈ ৰাস্তা, লাইট চাইট ষ্ট্ৰীট লাইট আছে, আৰু ধুনীয়াকৈ চাৰিওফালে গছৰ ফুল চুল আছে, চ' সেইটো কাৰণে ফুৰি ভাল লাগিছে। আৰু এইটো কাষ হয় ভেটাপাৰা, পংকজ নগৰ, লেন নম্বৰ 1। দেহা আঙুলি নাখাবা, উলিয়াই দিয়া আঙুলিটো, আঙুলিটো উলিয়াই দিয়া, কথাগুলো শুনিবা দেহা, ভাল ছোৱালী নহয়, গুড গাৰ্ল। তাৰপৰা আহি পাই গ'লোহি, আৰু বজাৰত মানে ফাৰ্মাচীত এডাল ব্ৰাছ দেখিলে আমাৰ ডাঙৰ ল'ৰাই, চাওঁ দেখাই চাওঁ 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 ব্ৰাছডাল চাওঁ, আৰু ব্ৰাছডাল আমাৰ ধীমনে আনিলে, আৰু এতিয়া আমাৰ ছোৱালীয়ে ব্ৰাছ কৰি আছে, দাঁত দুটা ওলাইছেহে, ব্ৰাছ কৰিবলৈ আৰম্ভ কৰিলেই। কিতাপ পঢ়োৱাত ব্যস্ত হৈ আছে আমাৰ মাহীয়ে, কিতাপ ভাগিনীয়েকক কিতাপ পঢ়াব, এতিয়া কি পঢ়াইছে চাওঁচোন। আৰু আমাৰ দেহাই কি কৰি আছে? কখ পঢ়িছা? পঢ়া পঢ়া ভালকে। আৰু আমাৰ দেহাৰ আখৰবিলাক বিৰাট ধুনীয়া ন, অসমীয়া শিকিছেহে, অসমীয়া শিকিছে, হিন্দী আৰু ইংলিছো চাওঁ, ইংলিছৰ আখৰ ধুনীয়া, ইংলিছৰ আখৰবিলাক বিৰাট ধুনীয়া, ইংলিছৰ বুকখন কি হ'ল জানো, ইংলিছ হিন্দী বুকছে হয়, কিন্তু ইয়াৰ আখৰবিলাক একদম বিৰাট পৰিপাতি, বিৰাট ধুনীয়া, একদম বিৰাট হিন্দী কবিতা এটা গাবা, গোৱা। আপনা খেল নদিয়া জঙ্গল কি ছুটে
আগিয়া আপনা গাও সুমের ইসকিরে না উসকিরে ইয়ে তো হে হাম চাপকিরে বড়িয়া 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 তুমি পঢ়া তেন্তে মোবাইলত চাৰ্জ নাই অলপ মোবাইলত চাৰ্জ দি লওঁ তাৰপাছত আকৌ ভিডিঅ' আৰম্ভ কৰিম এই ৰিয়ানছে মানে আমাৰ দেহাক পঢ়িব দিয়া নাই মানে ল'ৰাক এতিয়া দেখিছে পেঞ্চিল হয় নি দিগদাৰ কৰি আছে ন ভণ্টিয়ে অঁ অঁ পঢ়িছে বাৰু অ ক খ পঢ়িছে অঁ দিয়া আকৌ দাদাক পঢ়িবলৈ টিবা টিবা নহয় ক খ পঢ়াত বিৰাট ইণ্টাৰেষ্ট দেখাইছে ডাঙৰ হ'লে দেখিম কিমান ইণ্টাৰেষ্ট দেখাই ন দেহা কিমান পঢ়ে বিৰাট আমনি কৰি আছে মানে পঢ়িব দিয়া নাই বহুত নমত লগ পাইছে বাৰু ঠিক আছে তেনেকৈ অকণমান পঢ়াব লাগিব মই অলপ আঁতৰাই লৈ যাম ৰ'বা ভণ্টিক সামৰা হ'ল আৰু এতিয়া কিতাপ সামৰি পেলাই আমাৰ দেহাই ভাবিছে যে অকণমান কেমবৰ্ড খেলোঁ মাহীয়েকৰ লগত এতিয়া মাহীয়েক কেমবৰ্ডৰ অৱস্থা কি হৈছে চাওক অঁ এয়া কি হৈছে কেমবৰ্ড কি হৈছে হা এয়া কেম খেলিছা বা এনেকৈনো ক্ৰেম খেলেনে ৰিকি বঢ়িয়া অঁ কেম্বৰ্ডৰ ওপৰতে পূৰা বহি লৈছে আৰু এনেকৈ ক্ৰেম খেলেনে বাৰু কেম্বৰ্ডৰ ওপৰত বহি পেলাই ক্ৰেম খেলে হা বঢ়িয়া হৈছে খেলা খেলা খেলি থকা কেম্বৰ্ড চাওক 11টা বাজিব হ'ল আৰু আমাৰ এতিয়া দেহাই এইমাত্ৰ খোৱাৰ এতিয়া কোনো নামো নিচানেই নাই মানে শুব নালাগে আৰু খোৱাটো প্ৰায় বহুত দেৰিয়ে হয় খেলি কৰি থাকে দিনত শুৱে কি ক'ত যোৱা আকৌ মই ইমানটো ফুৰাই আনিছোঁ আকৌ ফুৰিব যাব লাগে নহ'ব নহ'ব বা শুব লাগিব যথেষ্ট হ'ল আৰু আমাৰ যথেষ্ট মানে কিমান 11:30 হ'ল আৰু আমাৰ দেহা এতিয়ালৈকে শুৱা নাই শুব আৰু এতিয়া আমনি কৰি আছে অঁ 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 আহিব মা আহিব মায়ে আহি খুৱাই দিব দৌ অঁ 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 আমাৰ দেহাক খুৱাই দিব লাগিব এতিয়া গুড নাইট সকলোলৈকে